তেমন আপনার নকরী লিপি কাইচেরি লিপি এইবিল লিপি সৃষ্টি করে এইবিল হয়ে থাকতে কিন্তু বাংলা লিপির নাম বদলি আছে সেফেলের ঐতিহাসিক যুগর ফলের অসমীয়া লিপি যে প্রাচীন সেইটো একটা দিক এটা এটা যে বস্তু আসলে আমার আলোচনা আছে এইটো হল আমার কম্পিউটারের জড়িত বা যান্ত্রিক বস্তুটির জড়িত সফটওয়্যারের জড়িত কিছু সমস্যার কথা কারণে মানবর কথাটা আছে আর কিবা কারণ যন্ত্রের জড়িত কারণেই নাকি পাশ্চাত্যের লগতে যান্ত্রিকভাবে একটা সিদ্ধান্ত লই পেলালে সম্পূর্ণ যান্ত্রিকভাবে যন্ত্রের জড়িত কারণে চাগে আর একটা কথা এখানে উল্লেখ করা ভাল হব যে এইটো কথা বারে বারে কই থাকা হয়েছে অষ্ট ছয় চনের অষ্ট বাহাত্তর চনের কথা কোয়া হয়েছে তারপর যদি আমি আকো চাও তার এশ বছর পিছত অষ্ট ছয়ত্রিশের সম্পূর্ণ এশ বছর পিছত উনৈশ ছয়ত্রিশ চনলকে যদি আহোঁ ডক্টর বাণীকান্ত কাকতের গবেষণা গ্রন্থ সেই বছরটা অসমীয়া ভাষা বাংলার ভাষা বলে একটা বস্তু চলি আছে আর এই বৃহৎ যুদ্ধতেই অসমীয়া মানুষে জয়লাভ করেছে বৌদ্ধিকভাবে কাজিয়া কৰিহে প্রতিবাদ করে নহয় আমার দাবি মানবই লাগবে বলে পেলায় আন্দোলন করিও নয় সম্পূর্ণ বৌদ্ধিকভাবে কাজিয়া কৰিহে দুখন মুঠতে আমি জয়লাভ করেছি আর প্রথম যুদ্ধর সৈনিকের দায়িত্ব সেনাপতির দায়িত্ব লিছিল ব্যাপটিস্ট মিশনারী সকলে আর তার মুখ্য যুদ্ধ হিসাবে দেখা দিয়েছিল আমার আনন্দরাম ঢেকিয়াল লাগে আর দ্বিতীয়ত বৌদ্ধিকভাবে চিরদিনের কারণে ভারতবর্ষ বা পৃথিবী প্রমাণ করে থই গল যে অসমীয়া ভাষা বাংলা ভাষার উপভাষা নয় অসমীয়া একটা স্বতন্ত্রিয়া ভাষা আর সেইটাও বৌদ্ধিকভাবে প্রতিষ্ঠা করে থই গল ডক্টর বাণীকান্ত আর সেইকারণে বর্তমানের যখন যুজ মানে ফুকন সিংহ প্রথম কৈছিল দুটা দিকত আমি এটা কাজ করবলগা আছে কারণ ডক্টর বাণীকান্ত ভাবতেই দিনও নাই ব্যাপটিস্ট মিশনারীর দিনও নাই তেওঁ গণতান্ত্রিক দেশের আমি অধিবেশন আর সেখানে গণতন্ত্রটা কৌ জনমতের উপর ভিত্তি করিয়ে সরকারে ইফাল ইফাল করে কি উচিত কি অনুচিত তার কোনো সম্পর্ক নাই জনমত কোনফালে বেশি আছে তার সম্পর্ক রাখবে মতামত গড় দিয়ে আমি ডক্টর ফুকনের প্রচেষ্টাত ইতিমধ্যে ভারতের প্রধানমন্ত্রীলৈকেও গৈছে ভারতের রাষ্ট্রমন্ত্রীলৈকেও গৈছে অসমের মুখ্যমন্ত্রীলৈকেও গৈছে সহায় ইজনে পাব লাগিছিল আমি এতিয়ালৈকে সহায়টো পোৱা নাই নোপোৱাৰ কাৰণটো হৈছে জনমত আৰু সেইকাৰণে এইটো ধৰণৰ বস্তুটোৰ প্ৰয়োজন এইখিনিতে এটা মানে গুৰুত্বপূৰ্ণ কথা মই কৈছোঁ যে ইউনিকোড আচলতে ঠাই নে পিন্ধে এই সম্পৰ্কে অসমৰ মানুহ সচেতন নহয় আৰু সেইকাৰণে ইয়াৰ এটা ব্যাপক প্ৰচাৰৰ প্ৰয়োজন আৰু এই ব্যাপক প্ৰচাৰৰ কাৰণে মই ফুকন ডাঙৰে অনুৰোধ কৰিম আকৌ সংবাদ মাধ্যমেই হ'ল আটাইতকৈ শ্ৰেষ্ঠ মাধ্যম যাৰ জৰিয়তে ইয়াক ৰাইজৰ মাজলৈকে লৈ যাব পাৰিব আৰু সেইকাৰণে সাংবাদিকসকলক আমি সম্পূৰ্ণভাৱে প্ৰশিক্ষিত কৰিব লাগিব সুশিক্ষিত কৰিব লাগিব ইউনিকোডটো কি এতিয়া অন্য এটা দিশৰ প্ৰতি দিছে আহ্বান কৰিছোঁ আপোনালোকক বা বিশ্বকৰ্ম মৰক সেই বস্তুটো জানেনে সৰু সৰু কথা কিছুমান এসময়ত বাংলা ভাষাৰ বাংলা ভাষাৰ অনুকৰণত আমি অসমীয়া ভাষা লিখিবলৈকে গৈ পেলাই ইউনিভাৰ্চিটি লিখিব লাগিলে ৰস্বই আৰু ৰস্ব উ নস্বই নাজানো ইউনিকোড লিখিব লাগিলে আমি কি লিখোঁ ৰস্বই ৰস্ব উ নট ৰস্বই গায় নহয় জানো কিন্তু অন্তস্বৰী ৰস্বকাৰ দিলে কি দায়িত্ব লাগে অন্তস্বৰী ৰস্বকাৰ যদি আমি দিওঁ তেতিয়াহ'লে ইহঁত আচল উচ্চাৰণটোও আহে আনহাতে ইউনিকোড বা ইউনিভাৰ্চিটি অন্তস্বৰীয়ত ৰস্বকাৰ দিলেই তাৰ নিপন্দৰটো হৈ যায় বৰ ধুনীয়াকৈ তাকে নকৰিলে কিন্তু অসমীয়া নিপন্দটো বাদ দি পেলাই আমি বাংলা নিপন্দটোক অনুসৰণ কৰি থাকোঁ আজিৰ বাতৰি কাকতত যিমানবোৰ মই পাইছোঁ এটা সৰু কথা কথা কৈছোঁ প্ৰতিবেদন ব বটাৰ দন্ত ধৰণ হ'ব লাগে ব প্ৰতিবেদন সংস্কৃত শব্দ যি ৱকলৈ পেলাই আমি গৌৰৱ কৰি আছোঁ যি ৱকলৈ পেলাই আমি এতিয়া ইউনিকোডত এটা সুপ্ৰেশ্যন ল'বলৈকে গৈ আছোঁ
সেই কোৱাটো অসমীয়া ভাষাৰ পৰা সংবাদ মাধ্যমেই হওক, সাহিত্য সভাই হওক, লেখক লেখিকাসকলেই হওক, বাদ দিবলৈ আৰম্ভ কৰিলে এতিয়া কোৱা টিকেটেই যে ভুল, তেনেকুৱা এটা ধাৰণা এটা হয়। বিবাহ কৰিবলগীয়া বোলে আচল বিবাহ হয়নে নাই মই সৈতে মাজৰ কত যি ওপৰ নিদিয়ে, দুটা যদি বিবাহ হয় নাই বিবাহেই নহ'ব আচলতে। মানে আবদ্ধ হ'ব লাগিলে কোৱাটো যদি নিদিয়ে তেনেহ'লে আচলতে হয়তো নাথাকে। মোৰ কথাটো কোৱাৰ এটা কাৰণ আছে এইটো, যে যিটো ও আখৰক লৈ পেলাই হেমচন্দ্ৰ বৰুৱাই সমগ্ৰ জীৱন কাজিয়া কৰি গ'ল, যি ওটোক লৈ পেলাই ডক্টৰ কুমাৰে ইউনিভাৰ্চিটিত আমাৰ সুকীয়া স্থান বিচাৰিছে, সেই ও আখৰটো যথাযোগ্য সন্মান অসমীয়া সাহিত্যৰ লগত জড়িত মানুহবোৰে দিছে নে নাই। হেমচন্দ্ৰ বৰুৱা হেমকোষৰ প্ৰণেতা এইখিনিতে এটা সৰু কথা ক'বলৈ ভাল হয়, এইটো ক'ব বিচাৰোঁ অলপ। এতিয়া বহুতে ক'ব পাৰে যে হেমচন্দ্ৰ বৰুৱাৰ হেমকোষত যখন ভাৱে ভাৱমূদ্ৰটোত বৰ কিন্তু ভাৱে শব্দটোত কোনো ও ব আছে, এইভাৱে ক'বলৈ গ'লে ও আৰু ভাৱটো কিন্তু ব আছে। কাৰণটো কাৰণ এইটো আচলতে আপোনালোকে সকলোৱে জানে হেমচন্দ্ৰ বৰুৱাৰ হেমকোষখন যেতিয়া অসম চৰকাৰক জমা দিছিল ভাৰত চৰকাৰ ভাৰত চৰকাৰ আৰু শ্বিলঙত ৰখা হৈছিল আৰু শ্বিলঙত সেইখন প্ৰায় ধ্বংস হৈ গৈছে, শিলকে ভগা চিগাৰ ৰূপত তাক উদ্ধাৰ কৰা হৈছিল আৰু সেই উদ্ধাৰ কৰাৰ ৰূপটোকে দি পেলাই বৰ্ধন শাহ আৰু হেমচন্দ্ৰ গোস্বামীয়ে কলিকতাত গৈ পেলাই চপোৱাৰ ব্যৱস্থা কৰিলে। তাই অসমীয়াখিনি ঢাক কৰালে হেমচন্দ্ৰ গোস্বামীয়ে আৰু ইংৰাজীখিনি যিখিনি ইংৰাজী আছিল সেইখিনি সম্পূৰ্ণভাৱে বৰ্ধন চাহালে নতুনকৈ লিখি উলিয়াই পেলাই হেমকোষখন চপা কৰিলে। চপা কৰাৰ সময়ত গাঁও সমস্যা কি জানেনে, অৰুণোদয়ত কাজিয়া কৰি হেমচন্দ্ৰ বৰুৱাই যি ওপৰ যিকেইটা আনিছিল কপোৱাখৰ, হেমকোষখন চপাবৰ সময়ত বহুত ওপৰৰ বা ও আখৰৰ প্ৰয়োজন হৈ গ'ল, সিমান মোৰ কোৱাখৰ নাই অসমত ভাৰতত, আৰু সেই অৱস্থাত আখৰ বলাবৰ কাৰণে আমেৰিকাৰ পৰা বলাই আনিব লাগে, ছমাহৰ পাত জাহাজেৰে যাব লাগিব, ছমাহৰ পাত উভতি আহিব লাগিব আৰু আখৰ দিনা সজাওঁতে হয়তো আৰু তিনিমাহ চাৰিমাহ অৰ্থাৎ ডেৰ বছৰ দুবছৰ আকৌ অভিযানখন কৰিব, তাৰপিছত কৰি থাকিব পাৰে। আৰু সেইকাৰণে তেওঁলোকে কৰিলে কি জানেনে, ইতিমধ্যে বাংলা ভাষাত চলি যোৱা সেই বস্তুটো এই বস্তুটো চৰকাৰে যে যিকেইটাত আছে আমি সেইকেইটা ক দিম, যিকেইটাত নাই সেইকেইটা কৰি উলিয়ানকৈ চপাই দিওঁ, পাছত দ্বিতীয় সংস্কৰণৰ সময়ত কি কৰিব লাগে কৰা হ'ব। তাৰ বাৰু বাস্তৱ উদাহৰণ কি জানেনে, বিশ্ব দিৱসৰ কথা কৈছে নহয়, বিশ্ববৰ্ণৰ তালিবহৰটোৰ কি আখৰ আছে, এইটো তালিবহৰটোৰ কি আখৰ আছে বিশ্বত, গ নে ব, ব যদি বিশ্বহে হ'ব উচ্চাৰণ বিশ্ব কেনেকৈ হ'ব, সেই ও অখৰটো লাগিছিল কিন্তু হেমকো চপাবৰ সময়ত সেই ও অখৰটো অকল অকলৰে ওৱাই পোৱা কাৰণ যুক্তাক্ষৰটো ও মুঠেই কাৰণে ইতিমধ্যে বাংলা ভাষাত চলি থকা অনুচলনৰ কাৰণে পেলাই কাম চলাওঁতে চলাই দিলে, তাৰপিছত কিন্তু অসমীয়া মানুহে আৰু সেই যে শুই থাকিল আজিলৈকে শুয়েই আছে। সেইকাৰণে মই কথা কৈছোঁ, এটা কথাটো কৈছোঁ যে লক্ষ্মীনাথে কৈছে যে সকলো আছে নুবুজো নলওঁ গম, অসমীয়া লিপিক সুকীয়াভাৱে প্ৰমাণ কৰিবৰ জোখাৰে অসমীয়া ভাষাত ভালেখিনি উপাদান আছে, সেই উপাদানখিনি পুনৰুদ্ধাৰ কৰিব লাগে আমাৰ, আৰু আমি এই যুঁজখন বৌদ্ধিকভাৱে আগুৱাই নিব লাগে আৰু বৌদ্ধিকভাৱে আগুৱাই নিবৰ কাৰণে কিন্তু সংবাদ মাধ্যমক ঘনিষ্ঠভাৱে জড়িত কৰি প্ৰয়োজন সাপেক্ষে সম্পাদকসকলক এনেকুৱা ধৰণৰ গ্ৰন্থ বহুৱাই লৈ তেওঁলোক সম্পূৰ্ণভাৱে প্ৰশিক্ষিত কৰিম, ইউনিকৰ্ণ কি, ইয়াতনো কিয় লাগে, ইয়াত নথকাৰ ফলত অসমীয়া ভাষাৰ কি ক্ষতি হ'ব পাৰে, এই সম্পৰ্কে সম্ভৱ ধাৰণা থকা মানুহৰ অভাৱ ঘটিছে। এইখিনি কথাকে কৈ পেলাই আমি যাতে সচেতনভাৱে সবলভাৱে আৰু যুক্তিনিষ্ঠভাৱে আবেগে কোনো সমস্যাৰ সমাধান নকৰে, আমাৰ বাঙালীবিলাকে অসমীয়াবিলাকক সদায় উন্নয়ন কৰি আহিছে, 36 বছৰ কাল আমাৰ ভাষাটোক খালে
অমুকৰে তমুক কৰিলে এই ধৰণে গালি পাই থাকিলে সমস্যাৰ সমাধান নহয়, সমস্যাৰ সমাধান হ'ব। মই এটা এটা খুব এটা উদাহৰণ দিবলৈ দেখা পাইছোঁ। হেমচন্দ্ৰ বৰুৱাই কৈছিল যে ব্যক্তিষ্ট মিছনাৰী হ'বলৈ অভিযানখন ভুল, কিয় ভাল পোৱা নাই। আৰু সেইখন যে ভুল ভাল পোৱা নাই তাতো এখন ভাল অভিযান দি কিয় প্ৰমাণ কৰি থৈ গ'ল যে তোমাৰ ভুল। আমিবিলাকে আনক গালি পাৰি হৈ জানো, তাতকৈ উন্নত বস্তু এটা আমি প্ৰমাণ কৰি দিব নোৱাৰোঁ যে কিয় ভুল। অসমীয়া জাতিৰ মাজতে বহুত উদাহৰণ আছে, সেই উদাহৰণটো ভূপেন কৈছিলোঁ আৰু বৰ সৌভাগ্যৰ কথা, বৰ সৌভাগ্যৰ কথা বুলি ভাবিছোঁ যে ডাক্তৰ সত্যকান্ত ফুকনে সম্পূৰ্ণ নিস্বাৰ্থভাৱে আৰু প্ৰায় একক প্ৰচেষ্টাৰে মানুহৰ ঘৰে ঘৰে গৈ পেলাই জন্ম সংগ্ৰহৰ চেষ্টা কৰিছে। সেইটো এটা শুভ লক্ষণ। সাংবাদিকসকলৰ প্ৰতি মোৰ অনুৰোধ, আপোনালোকে অসমীয়া ভাষাটোৰ ক্ষেত্ৰত উ অক্ষৰৰ য'ত য'ত প্ৰয়োজন সেইবোৰ আজিৰ পৰাই ব্যৱহাৰ কৰা আৰম্ভ কৰক। আমি অন্তত এটা খোজ আগবাঢ়ি থাকিম। বহুত ধন্যবাদ। এটা মন্তব্য দি থওঁ মই। আচলতে লিপি বা আখৰ তাৰ কোনো নিজা অৰ্থ নাই, ই কোনো ধনী প্ৰতিনিধিত্বও নকৰে। সেই ভাষিক গোষ্ঠীয়ে সেই আখৰটোৱে সেই ধনী প্ৰতিনিধিত্ব কৰিব বুলি ধৰি লয়, সেইটো এটা পৰিচিত চুক্তি। যদি সেয়াই হয় বাংলা, যিটো বাংলা লিপিৰ কথা কোৱা হৈছে বা অসমীয়া লিপিৰ কথা কোৱা হৈছে, অসমীয়া লিপিৰ যিটো আখৰ সেই আখৰটোৱে কিন্তু ধনীকেইটা প্ৰতিনিধিত্ব নকৰে বহু ক্ষেত্ৰত। ধনীটো সম্পূৰ্ণ